ভাগৰ লাগে নে নালাগে? মা, তোমাৰ বাৰু কষ্ট নহয় নেকি? তোমাৰতো দেহ আমাৰ নিচিনাই। সদায় নিজৰ সুখবোৰ বিচাৰি লোৱা আমাৰ মাজতে। আধৰুৱা স্বপ্নবোৰো চাব খোজা আমাৰ চকুৰে। আমাৰ চকু পানী নিগৰিলেচোন তোমাৰ হৃদয়খন খুন্দা মাৰি ধৰে। সেই সৰল মুখখনৰ নিষ্পাপ হাঁহিটোৱেই মোৰ সাহস। সেই হাঁহিটোৰ পৰাই পাওঁ অনুপ্ৰেৰণা। তোমাৰ কোচত মূৰ থৈ এতিয়াও ঘূৰি যাওঁ শৈশৱলৈ। আকৌ যেন হৈ পৰো পানী কেঁচুৱা। নাজানো তেতিয়া ক'ৰ পৰা আহে ইমানবোৰ অভিমানী অভিযোগ। চুলিত আঙুলিৰ বুলনিয়ে শেষ কৰে সমগ্ৰ অৱসাদৰ। এনেকুৱা লাগে মই যেন কোনোবা অসীম জগতত বিলীন হৈ পৰোঁ। কিন্তু কেতিয়াবা যেন হৃদয়ৰ কোণত থকা এক ভয়ে অস্থিৰ কৰি তোলে। মা, যদি তুমি হেৰাই যোৱা, কোনোবাই যদি লৈ যায় মোৰ কাষৰ পৰা, নাই নাই নাই, ই হ'বই নোৱাৰে। নিদিওঁ যাবলৈ দূৰলৈ। উৰেটো জীৱন ৰাখিম মোৰ লগতে।